লক্ষীমপুৰৰ এখন চৰকাৰী বিদ্যালয়ৰ সমূহত অভিভাৱকৰ উত্তাল প্ৰতিবাদ। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণাৰ পিছতেই খং উঠিল অভিভাৱকসকলৰ। কিয় খং উঠিল জানেনে? বিদ্যালয়খনৰ পৰা অৱতীৰ্ণ হৈছিল মুঠ 43 গৰাকী ছাত্ৰ ছাত্ৰী, উত্তীৰ্ণ হল কেৱল 3 গৰাকী। ইয়াৰ পিছতেই শিক্ষকসকলৰ ওপৰত খৰ্গহস্ত হল অভিভাৱকসকল। লক্ষীমপুৰ জিলাৰ 3 ঠেঙীয়া হাই মাদ্ৰাছাৰ ঘটনা এয়া। যোৱা কেইবাবছৰ ধৰি বিদ্যালয়খনৰ ফলাফল অতি শোচনীয়। গুণোৎসৱতো পালে গ্ৰেড ডি। অভিভাৱকসকলৰ অভিযোগ, শিক্ষকসকলে বিদ্যালয়ত পাঠদান নকৰাৰ বাবে এই শোচনীয় ফলাফল বিদ্যালয়খনৰ। বৰ্তমান আমাৰ এখন বিদ্যালয়ৰ পৰা 43 জন ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিছিলে, মাত্ৰ 3 জনহে উত্তীৰ্ণ হৈছে, বাকী 40 জনে আমাৰ ফেল কৰিছে। আমাৰ যিসকল শিক্ষকৰ দ্বাৰাই বিদ্যালয়ৰ ৰিজাল্ট বছৰ বছৰ ধৰি বেয়া হৈ আছে, গতিকে এনেকুৱা শিক্ষকৰ দ্বাৰাই এই বিদ্যালয় আৰু পৰিচালনা কৰিলে আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত একেবাৰে ধ্বংস হৈ যাব। অভিভাৱকসকলৰ দাবী, শীঘ্ৰে শিক্ষকসকলক বদলীকৰণ কৰি নতুন শিক্ষকৰ নিযুক্তি দিয়ক। আনহাতে প্ৰধান শিক্ষয়িত্ৰীগৰাকীৰ মতে চেষ্টা হেতু ঠিকেই কৰিছিল, পিছে ফলহে নধৰিল। মানে এইবাৰ ল'ৰা ছোৱালীয়ে কম পাছ কৰিছে, যিটো নেকি আটাইতকৈ মানে বেয়া ৰিজাল্ট বুলি ক'ব পাৰি। গতিকে ময়ো বৰ দুখিত। একচুৱেলি আমি বহুত চেষ্টা কৰিছোঁ, কিন্তু আমাৰ এইবাৰ বেষ্টটোৱে বেয়া আছিলে, বহুত বেয়া আছিলে। গতিকে মই আশা ৰাখিছোঁ অহা বছৰ আৰু এনেকুৱা নহয়, ভাল ৰিজাল্ট কৰিম। লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।